স্বাগতম জানাইছো মুখামুখিলে আর মোর সুতরাং আজি এজন বিশেষ অতিথি আছে সংযুক্ত মুক্তি বাহিনী অসম আলফার সাধারণ সম্পাদক অনুপ চেতিয়া ডাঙরিয়া অনুপ চেতিয়া ওরফে গোলাপ বৰুৱা গোলাপ বৰুৱা ওরফে অনুপ চেতিয়া আর চুক্তি স্বাক্ষর করার পাছত প্রথমবার স্টুডিওত আর অনুপ চেতিয়া ডাঙরিয়াক মই স্বাগতম জানাইছো আর আজি আলোচনা করিম শান্তি চুক্তি এই শান্তি চুক্তি পর্যন্ত দীঘলীয়া যাত্রা এই সংগ্রামখনত বিভিন্নজনে যে ত্যাগ স্বীকার করবলগিয়া হল আর এই সমগ্র বিষয়টলৈ প্রাপ্তি আর অপ্রাপ্তির যে চর্চা চলিছে সমগ্র বিষয়টো মই আপনাক স্বাগতম জানাইছো আর প্রথমতে চুক্তিখন করে অহার পাছত আপনার যে চুক্তিক লৈ বিভিন্ন ধরনের চর্চা হয়েছে চুক্তিক লৈ সমালোচনা হয়েছে প্রথমতেই মূল প্রশ্নটো হল যে এই চুক্তিখন আপনাদের 44 বছর সংগ্রাম করলে 79 চনতে আপনাদের সংগঠনের প্রতিষ্ঠা দীঘলীয়া সময় আপনি নিজে 18 বছর কারাগারত আছে সরকারি হিসাব মতে 10,000 লোক নিহত হয়েছে বেসরকারি পরিসংখ্যা মতে 18,000 পর্যন্ত লোক নিহত হব পারে ইয়ার এক পরিসংখ্যা আছে গতি এনে বৃহৎ একটা সংখ্যার লোকে ত্যাগ স্বীকার করেছে দুই পক্ষের পর আপনাদের হাততো মরিছে আর যথেষ্ট সংখ্যক আলফার সদস্য নিহত হয়েছে সাধারণ লোক নিহত হয়েছে নিরাপত্তারক্ষীর অভিযানত নিহত হয়েছে গতি ইয়ার মূরকত গিয়ে এখন চুক্তি হয়েছে যদিও পরেশ বৰুৱাৰ নেতৃত্বত সংযুক্ত মুক্তি বাহিনী অসম স্বাধীন আলফা স্বাধীন এতিয়াও সশস্ত্র সংগ্রামত আছে আর আলোচনার প্রতি এই পর্যন্ত কোনো ধরনের আনুষ্ঠানিক বিবৃতি বা সঁহারি প্রদান করা নাই সহিতে সরকার আলোচনা কিন্তু দুই পক্ষ আশা করেছে যে আলোচনা হয়তো অনুষ্ঠিত হব চুক্তিখনের বিষয়ে মানে প্রথমে আপনার কি বলে অভিহিত করব আপনি নিজে কি সন্তুষ্ট প্রথমে আপনার জড়িয়ে অসমবাসী সেবা জানাইছো প্রথম কথা হল আপনার স্পষ্ট একটা কবলে বিচার আপনি শহীদের কথা কলে কোনোবাই 10,000 কয় কোনোবাই 12,000 কয় কোনোবাই 18,000 কয় কিন্তু আমি যখন যাকালিলকে যখন তালিকা আমি প্রস্তুত করছো চুক্তি হওয়ার কিছুদিন পূর্বরপরাই আমি এখন শুদ্ধ শহীদের তালিকা প্রস্তুত করবলে চেষ্টা করেছিল আর যাকালি যখন তালিকা আমার হাতত প্রস্তুত করে সম্পূর্ণ হয়েছে যাকালিলকে তাত শহীদ তালিকা হলগে 2,308 জন ইয়ার ভিতরতে আমার সদস্য যখন আমার হাততো মরিছে তেওলোকো আর রাইজর মাজত যখন নিরাপত্তা বাহিনী হাতত মরিছে তেওলোকর কিন্তু আমার হাতত যখন নিরাপত্তা বাহিনী লোকেই হোক বা পাবলিক মরিছে সেই সকলের কথা আমি ধরা নাই ইয়াত যেহেতু তেওলোকক ইতিমধ্যে সরকার তরফের পর এককালীন সাহায্য দিছে আর তেওলোকক আমি আমার তালিকাভুক্ত করা নাই আমি যেটা অনুমান করছো সেইখিনি মানুষ প্রায় 450-500 ভিতর হব গতি সামগ্রিকভাবে গোটে সংগ্রামখন যদি দেখা যায় তেতিয়ালে 2,800 মান মানুষের মৃত্যু ঘটিছিল গতি এইটো অতিরঞ্জিত করে প্রচার করা হয় মানে 18,000 লৈকে আপনি কৈছে যে 18,000 লৈকে হয় কিন্তু সরকারি পক্ষ আনুষ্ঠানিকভাবে কৈছে যে প্রায় 10,000 লোক 9,000 বা 10,000 লোক আনুষ্ঠানিকভাবে মৃত্যু হব আর সেই পরিসংখ্যা সম্পর্কে মানে আপনার কম কারণ ইয়াত রেকর্ডেড ফ্যাক্ট কিছু আছে আর রেকর্ড নোহা মানে ফ্যাক্টসও আছে যথেষ্ট দীঘলে বিষয় কিন্তু চুক্তিখন আপনি নিজে চুক্তিখন লৈ পেলায় একটা সঁচা কথা যে আমি যেটো 88% রিজার্ভেশনের কারণে আমি ধরে আসলো কিন্তু সেইটো কারণে 2 বছর দিন স্থবির হয়ে গৈছিল আমার আলোচনা প্রক্রিয়াটো আমি বিভিন্ন পর্যায়ত মানে মানে জাতীয় অভিবর্তনের জড়িয়ে যখন ডক্টর হীরেণ গোহাঁয় নেতৃত্বত যখন আহ্বায়ক সমিতি গঠন করে দিয়ে আসছিল চুক্তির মানে খসড়াখন প্রস্তুত করে দিয়েছিল যে দাবি সনদর গতি তার উপর ভিত্তি করে আমার কেন্দ্রীয় নেতৃত্বই মানে দাবির ফর্মুলেট করেছিল গতি সেই 12 দফিয়া দাবির উপর আমি দীর্ঘদিন আলোচনা হয়েছিল সেই আলোচনার ফলত আমি বিভিন্ন সময়ত বিভিন্ন দাবী মানে খিলঞ্জীয়া জাতি জনগোষ্ঠীর অস্তিত্ব সুরক্ষিত করার সাংবিধানিক সুরক্ষা পাবর আমি বিভিন্ন সময়ত বিভিন্ন ধরনের মানে দফালে পরিবর্তন করেছিল বিশেষ করে ধরক আপনি প্রথম অবস্থাত আমি 6 জনগোষ্ঠী জনজাতিকরণের কথাটো আমি ধরেছিল কিন্তু দেখিল যে 6 জনগোষ্ঠী জনজাতিকরণের ফলত আমার খিলঞ্জীয়া অস্তিত্ব বা সাংবিধানিক সুরক্ষা আমি পাব নোৱাৰো তারপরে আমি যেহেতু অঞ্চলত কমকৈ হলেও যে জনজাতি বা জনগোষ্ঠী অধ্যুষিত অঞ্চল সেই সকলক লৈ পেলাই যাতে সিট সংরক্ষণ কৰিব পৰা জানি বিশেষকৈ MLA মানে নির্বাচনত মানে বিধানসভা নির্বাচনত সিট সংরক্ষণ কৰিব পৰা যায় নেকি তেনেকুৱা এখন তালিকা প্রস্তুত করল সেইটো দেখিলো যে তেতিয়াও আমার সাংবিধানিকভাবে আমি সুরক্ষিত হব নোৱাৰো খিলঞ্জীয়া অস্তিত্ব সুরক্ষিত নহয় রাজনৈতিকভাবে তারপরে আমি দেখি ধরলো যে নহয় আমাক 88% সিট রিজার্ভেশন লাগিব সকলবিলাক নির্বাচনতে মানে সংসদীয় নির্বাচনে হোক বিধানসভা নির্বাচনে হোক
বা নিম্নতম পৰ্যায়তে হোক আমাক 88% ৰিজাৰ্ভেশ্যন লাগিব এটো আমি ধৰিলো এটোতে আমি আকু গুজ মাৰি পেলাই ধৰি আছিলো আমাৰ এনেকুৱা এটা অৱস্থা হৈ গৈছিল মাজতে দুটা বছৰ আমাৰ লগত চৰকাৰৰ কোনো যোগাযোগ নাছিল প্ৰচাৰ মাধ্যমৰ জৰিয়তে আমাক মাজে মধ্যে বিভিন্ন ক্ষেত্ৰত লগ পাওঁতে আমাক সোধে যে আপোনালোকৰ লগত মানে চৰকাৰৰ যোগাযোগ নাই নেকি আমি যোগাযোগ আছে বুলিয়ে কওঁ কাৰণ নাথাকিলে অকণমান নথকা বুলি ক'লে মানে অকণমান বেয়া পায় বেয়া হয় কাৰণেই আৰু সেইটো সময়ত আমাৰ যিসকল শুভাকাংক্ষী আছিল বন্ধু বান্ধৱ আছিল তেওঁলোকে আমাক পৰামৰ্শ আগবঢ়াইছিল যে আপোনালোকে যিহেতু আপোনালোকৰ লগত আলোচনা প্ৰক্ৰিয়াটো বন্ধ হৈ আছে গতিকে আপোনালোকে মাননীয় প্ৰধানমন্ত্ৰী বা মাননীয় কেন্দ্ৰীয় গৃহমন্ত্ৰীক আপোনালোকে সাক্ষাৎ নকৰে কিয় আমি এটা কথাত সিদ্ধান্তত স্পষ্ট আছিলোঁ যে আমি কোনো কেম্পেইন বা মানে লবি কৰি পেলাই ভাৰত চৰকাৰৰ লগত চুক্তি কৰিবলৈ নাযাওঁ আমি এটা কথা ধৰিছিলোঁ যে আপোনালোকে আমাক 88% দিয়ে যদি দিয়ক যদি চুক্তি কৰে কৰক যদি চুক্তি নকৰে আমি কিন্তু আপোনালোকক জোৰ কৰিবলৈ নাযাওঁ তেল মাৰিবলৈ নাযাওঁ আমি দৰকাৰ হ'লে চুক্তি নকৰোঁ আমি ঘৰৰ ল'ৰা ঘৰলৈ গুচি যাম এইদৰে আমি মানে স্থিৰ হৈ পেলাই আমি দৃঢ়তাৰে আমি ৰখি আছিলোঁ আমি চুক্তি নকৰিলোঁ নাই মাজে মাজে আমি প্ৰচাৰ মাধ্যমক কওঁ যে আমাক যদি চুক্তি নকৰে তাতো কোনো আক্ষেপ নাই এইটো অকল আমাৰ প্ৰচাৰ মাধ্যমতে নহয় আমি আলোচনা টেবুলতো কৈছোঁ যে আপোনালোকে যদি আলফাৰ লগত চুক্তি নকৰে একো নিদিয়াকৈ যদি কৰিবলৈ বিচাৰে আমি কিন্তু চুক্তিত স্বাক্ষৰ নকৰোঁ এইটোত আমি একদম ডিল আছিলোঁ দুটা বছৰ স্থগিৰ হৈ আছিলে তাতো আমি কিন্তু মানে হতাশ বা নিৰাশ হোৱা নাছিলোঁ ভাৰত চৰকাৰক কৈছোঁ যে আপোনালোকে যদি প্ৰয়োজন বুলি ভাব কৰিব প্ৰয়োজন বুলি নাভাবে নালাগে কৰিবলৈ আমি নকৰোঁ এই তাৰপিছতে দেখিলোঁ যে নহয় আমাৰ সদস্যসকল যথেষ্টখিনি অসুবিধাৰ মাজত আছে মানে সমস্যাৰ মাজত আছে সদস্যসকলৰ গতিকে এই গোটেই কথাটো চিন্তা কৰি অন্তত জাতিটোৰ কাৰণে আমি এই চুক্তিৰ জৰিয়তে কিবা এটা পাওঁ নেকি কিবা হ'লেও অলপ হ'লেও আদায় কৰিব পাৰোঁ নেকি এইটো কথা চিন্তা কৰিয়েই আমাৰ চৰকাৰৰ পক্ষৰ ফালৰ পৰা ডিলিমিটেশ্যনৰ প্ৰস্তাৱ দিলে আমি এটা কথাই ক'লোঁ যে ডিলিমিটেশ্যন কি হয় কি নহয় আমি নাজানো গতিকে আপোনালোকে ডিলিমিটেশ্যন কৰক তাৰপিছত যদি গ্ৰহণযোগ্য হয় তেতিয়াহ'লে আমি তাক একচেপ্ট কৰিম গ্ৰহণ কৰিম তাৰপিছতে তেওঁলোকে চৰকাৰৰ ফালৰ পৰা আমাক ক'লে যে ডিলিমিটেশ্যনৰ পিছত যে 94% ছিট আৰু 94খন ছিট সিদিনা অৱশ্যে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই 96 বুলি কৈছে আমাক কিন্তু প্ৰথমে কওঁতে চৰকাৰী পক্ষৰ পৰা মধ্যস্থতাকাৰীয়ে কোৱা মতে 94 ছিট কথা কৈছিলে কিন্তু মাননীয় মুখ্যমন্ত্ৰী 96খন ছিট মানে বিশেষকৈ বিধানসভাত সংৰক্ষিত হ'ব বুলি তেখেতে কৈছে আমি তাতে সন্মতি জনাই আমি এটা কথা দিছিলোঁ যে এটা সমষ্টিৰ পৰা এটা সমষ্টিলৈ যাতে ভোটাৰবিলাক মানে যাব নোৱাৰে সমষ্টি পৰিৱৰ্তন কৰিব নোৱাৰে সেই কথাটো আমি তাক সন্নিৱিষ্ট কৰাটো আমি লিখি দিছিলোঁ যে এনেকৈ ধৰণে থাকিব লাগিব তেতিয়াহে আমি ছাইন কৰিম কিন্তু কথালৈকে তেওঁলোকে ক'লে যে চাওক এইটো এনেকৈ যদি কৰা হয় তেতিয়াহ'লে কোনোবাই যদি সুপ্ৰিম কোৰ্ট কৰে তেতিয়াহ'লে এখন নিতিকিব কাৰণ এজন মানে ভাৰতীয় নাগৰিক হিচাপে তেওঁলোকে গণতান্ত্ৰিক অধিকাৰ আছে যে তেওঁলোকে মানে তেওঁলোকৰ যেতিয়া কৰ্মক্ষেত্ৰত যদি পৰিৱৰ্তন হয় তেতিয়াহ'লে এঠাইৰ পৰা এঠাইলৈ যাব পাৰিব সেই কথাটো তেওঁলোকক সেই অধিকাৰখন দিব লাগিব তাৰপিছতে আমি তেতিয়া কৈছোঁ যে নহয় এইটো আমি নামানো নমনাৰ পিছত তেওঁলোকে ক'লে ঠিক আছে তেতিয়াহ'লে আমি এইটো নিৰ্বাচন কমিশ্যনৰ লগত আমি কথা পাতোঁ নিৰ্বাচন কমিশ্যনে কি মতামত দিয়ে তাৰপিছতে আমি সিদ্ধান্তটো গ্ৰহণ কৰিম তাৰপিছতে আমি ক'লোঁ ঠিক আছে নিৰ্বাচন কমিশ্যনে যি কয় সেইটোকে আমি গ্ৰহণ কৰিম তাৰপিছত নিৰ্বাচন কমিশ্যনে এটা কথা দিলে চুক্তিৰ দফা এটাত আছে যে মানে জিলা নিৰ্বাচন যিজন হেৰি বিষয়া থাকিব তেওঁৰ মানে কি সহমতত তেওঁৰ মানে সন্মতি সাপেক্ষে এজন ভোটাৰে নতুন এটা মানে সমষ্টিত মানে হেৰি কৰিব ভোটাৰ তালিকাত অন্তৰ্ভুক্ত কৰিব পাৰিব এইটোৱে দিছে গতিকে এতিয়া এটা কথাতে আমি এই চুক্তিখন হোৱাৰ পিছত আমি যথেষ্টখিনি সন্তুষ্ট অন্ততঃ আমি অসমৰ জাতীয় স্বাৰ্থত কিছু হ'লেও এটা আদায় কৰিব পাৰিছোঁ বুলি আমি সঁচাই আজি কিন্তু মই আপোনাক এতিয়া কেইটামান প্ৰশ্ন সুধিব লাগিব অসমবাসীয়েও কেইবাটাও প্ৰশ্ন সুধি আছে প্ৰথম কথাটো হ'ল যে আপোনালোকে ডিলিমিটেশ্যনটো ইতিমধ্যে হৈ যোৱা এটা প্ৰক্ৰিয়া হৈ যোৱা প্ৰক্ৰিয়া এটা চুক্তিত ভৰোৱা বিষয়টো একেবাৰে অৰ্থহীন হাস্যকৰ কথা কালি যদি আমাৰ চৰকাৰে এখন দলং বনালে ধৰক আপুনি শৰাইঘাটৰ দলং এখন বনাই ইতিমধ্যে হৈ গ'ল কাইলৈ যদি আপুনি চুক্তিখনত অন্তৰ্ভুক্ত কৰি কয় যে শৰাইঘাটৰ দলঙো তেনেকুৱা নিচিনা কথা ডিলিমিটেশ্যন নহয় এতিয়া কিন্তু নহয়তো মই আপোনাৰ পৰা উত্তৰ নিশ্চিতভাৱে বিচাৰিম চেতিয়া ডাঙৰীয়া কিন্তু মূল বিষয়টো হ'ল যে যিটো কাম সুপ্ৰিম কোৰ্টে তাক অবৈধ বুলি কোৱাৰ থল আছে
আৰু যিটো কাম অফিচিয়েলি তাত লিখা নগৈ ভিতৰুৱাকে ৰিটাৰ্নিং বিষয়া ক'ব সেই কামটো অসমত কিমান সম্ভৱ হ'ব? আমি আইন আদালতলৈ গৈ ফৰেনাৰ্ছ এক্টৰ দৰে এক্ট থকাৰ পাছত শক্তিশালী আইন ব্যৱস্থা থকাৰ পাছত আমি বাংলাদেশী প্ৰতিহত কৰিব পৰা নাই, বাংলাদেশী আহি সোমাই গ'ল, এন আৰ চি প্ৰক্ৰিয়া উন্নীতকৰণৰ নামত কি হ'ল অসমৰ মানুহে জানে, এই সমগ্ৰ প্ৰক্ৰিয়াটো গৈ বাংলাদেশীক নামত নাম ভৰালে আৰু খিলঞ্জীয়া লোকে ক'ৰবাত ক'ৰবাত বাহিৰত থাকি গ'ল। এনে এটা পৰ্যায়ৰ পিছত আপোনালোকে কোনো ধৰণৰ এটা আনুষ্ঠানিক আৰু চূড়ান্ত যুক্তিসংগত আৰু সংবিধানসন্মত কোনো এটা কথা লিখিত নোহোৱাকৈ কিয় মানি ল'লে, সেইটো এই মুহূৰ্তত আটাইতকৈ ডাঙৰ প্ৰশ্ন। আপোনালোকে সাৰ্বভৌমত্বৰ দাবী এৰিছে, ভাল কথা, আপোনালোকে বিশেষ অধিকাৰ ৰাজ্য বিষয়ৰ দাবী এৰিছে, সেইটো বেলেগ কথা, আপোনালোকে পূৰ্ণাংগ স্বায়ত্তশাসন এৰিছে, সেইটো ভাল কথা, যুক্তৰাষ্ট্ৰ ব্যৱস্থাত শক্তিশালী ব্যৱস্থা প্ৰৱৰ্তন সেইটো এৰিছে, ভাল কথা, এইবোৰ আপোনালোকে এৰিছে, কিন্তু সৰ্বশেষটো ক'ৰবাত কিবা এটা আপোনালোকে লিখিতভাৱে বিচাৰিব লাগিছিল নহয়? এতিয়া এটা কথা চাওক, আমি যিটো কাৰণ এটা ডিলিমিটেশ্যনটোক আমি সমৰ্থন কৰিবৰ কাৰণে তাৰ ওপৰত ভিত্তি কৰিবলৈ চুক্তি কৰিবলগীয়া হৈছে, আমি এটা কথা হৈছে কি, এটা সমষ্টিৰ পৰা অন্য এটা সমষ্টিলৈ আমি এই কথাটো উল্লেখ কৰিছোঁ, যদি আজি বাঘবৰৰ পৰা আহি পেলাই ইয়াতে এই পশ্চিম গুৱাহাটী সমষ্টিতে গোটেই মানুহখিনি আহি পেলাই যদি ইয়াতে নাম মানে ভোটাৰ তালিকাত অন্তৰ্ভুক্ত হয়, বৰপেটাৰ পৰা আহি বা জনিয়াৰ পৰা আহি পেলাই ইয়াতে মানে অন্তৰ্ভুক্ত হয়, সেই বস্তুটো যাতে হ'ব নোৱাৰে সেই কথাটোতে আমি বেছি গুৰুত্ব কেনেকৈ নোৱাৰিব? আপুনি ভাৰতত সংবিধানত যিটো কথা আপোনালোকক আচলতে সঁচা কথাটো ক'বলৈ গ'লে এই যিটো চুক্তি আপোনালোকে সন্তুষ্ট হৈছে এইটো আপোনালোকক ক'বলৈ গ'লে দিল্লীৰ ললিপপ এইটো ক্ষেত্ৰত বিশেষকৈ মানুহখিনিৰ সজাগতা লাগিব, ৰাজনীতিবিদে হওক বা প্ৰশাসনৰ বিষয়াই হওক তেওঁলোকৰ এটা মানে মানে সচেতনতা লাগিব, সজাগতা লাগিব, মানুহখিনি যদি তেওঁলোকে আহিবলৈ বিচাৰে বাঘবৰৰ পৰা পশ্চিম গুৱাহাটীলৈ, তেতিয়াহ'লে অন্ততঃ তাত যিজন ৰিটাৰ্ণিং অফিচাৰ থাকিব, জিলা ৰিটাৰ্ণিং অফিচাৰ, সেইজনে তাক প্ৰতিবন্ধকতা সৃষ্টি কৰিব, আৰু আগে সেইটো বস্তুটো নাছিল। আমি কৈছোঁ যে যাতে এটা সমষ্টিত গৈ পেলাই তেওঁলোকৰ মানে জনসংখ্যা বৃদ্ধি নহয় তাক প্ৰতিৰোধ কৰিবৰ কাৰণে এই ব্যৱস্থা, কিন্তু কথাটো এইটোহে লিখিছে হ'লহেঁতেন হৈছে যে ডিলিমিটেশ্যনটো হৈ গৈছে, কাৰণ সেই প্ৰতিবন্ধকতাটো নাছিল। কিন্তু কাইলৈ যদি কোনোবা ভাৰত চৰকাৰে প্ৰতিবন্ধকতা কৰোঁ বুলিও ভাবে দুখন উচ্চতম মূল্যত গোচৰ পৰিব আৰু উৰি যাব, অসমীয়া মানুহৰ কাৰণে এটা সুৰক্ষামূলক বা ভাল কথা এটা হ'ল, আপুনি মোক বুজাই কওকচোন। নাই, এতিয়া এটা কথা চাওক, আপোনালোকক য'ত চুক্তিৰ টেবুলত কৈছে যে এই কামটো আমি কৰিবলৈ বিচৰা নাই, তাৰ মূল কাৰণটো হৈছে যে উচ্চতম ন্যায়ালয়ৰ মজিয়াত ই টিকি নাথাকে। নিৰ্বাচন কমিশনাৰৰ যিটো পৰামৰ্শ, সেই পৰামৰ্শ ভিত্তিত তেওঁলোকে যিদৰে ক্লজটো সোমোৱাইছে, তেওঁলোকে এটা তেওঁলোকে মানে এইটো আইনবিদৰ বিশিষ্ট আইনবিদৰো তেওঁলোকে সংবিধান বিশেষজ্ঞৰো তেওঁলোকে পৰামৰ্শ লৈছে, পৰামৰ্শ লৈ পেলাই তেওঁলোকে কৈছে যে আৰু আমাক সেইখিনি নিশ্চিতভাৱে দিছে, আমি বিশিষ্ট আইনজ্ঞ আৰু সাংবিধানিক বিশেষজ্ঞৰ পৰামৰ্শ লৈ পেলাই আমি এই দফাটো অন্তৰ্ভুক্ত কৰিছোঁ আৰু এইটো সুপ্ৰিম কোৰ্টত যদি আপুনি যদি ভাৰত চৰকাৰৰ বিউৰোক্ৰেটিক লেংগুৱেজ আপুনি যদি আমোলাতান্ত্ৰিক ভাষাক যদি ইমান বিশ্বাস কৰিছে, অসম চুক্তিখন যদি এজন মানে 85 চনত পঢ়িছে তেওঁতো কৈ দিছে যে অসমত আৰু খিলঞ্জীয়াৰ বিপদ নাই, ৰক্ষা কবচ আহি গ'ল, ভাৰত চৰকাৰে ৰক্ষা কবচ দিব, সাংঘাতিকভাৱে উন্নয়ন কৰিব আৰু হৈ গ'ল। আজি আমি অসম চুক্তি ইমান দিনৰ পিছত কি দেখিলোঁ? ভাৰত চৰকাৰে য'ত ব্লেক এণ্ড হোৱাইট একদম স্পষ্টকৈ লিখিব লাগিব যে এই আইন সংশোধন কৰিম, এই আইন বিশেষভাৱে প্ৰণয়ন কৰিম, এই ধৰণৰ আইন বা এই ধৰণৰ ব্যৱস্থা সংবিধানৰ সংশোধনীৰ আধাৰত আমি এই কামটো কৰিম, সেই কথাটো যেতিয়ালৈকে নকয় তেতিয়ালৈকে এইটো দিল্লীৰ লাডু আৰু সেইটো খাই আপোনালোকে অসম চুক্তিৰ কথাটো সেইটো কথা তেওঁলোকে ভিত্তিবৰ্ষ এটা ধৰিছিলে, অসম চুক্তিৰ কথাটো আৰু এই চুক্তিৰ মাজত পাৰ্থক্য আছে। আমি এটা কথা থৈছোঁ, আমি সঁচা কথা এটা যে আমি সাৰ্বভৌমত্বৰ ওপৰত সংগ্ৰামখন কৰিছিলোঁ, কিন্তু আলোচনা প্ৰক্ৰিয়াত কিন্তু আমি সাৰ্বভৌমত্ব ধৰা নাই, আমি নিৰ্দিষ্টকৈ এটা ধৰা নাছিলোঁ। আজি ধৰক আমি বিভিন্ন সময়ত দাবীখিনি আমি কিন্তু পৰিৱৰ্তন কৰি আছোঁ, অসম চুক্তিৰ লগত এই চুক্তিৰ মানে কিছু এটা পাৰ্থক্য আছে, অসম চুক্তিৰ ভিত্তিবৰ্ষ হিচাপে ধৰি পেলাই এটা নিৰ্দিষ্ট লক্ষ্য লৈ পেলাই তেওঁলোকে গৈছিলে, কিন্তু আমি যেতিয়া
আলোচনা প্রক্রিয়ালে আহিলো আলোচনা প্রক্রিয়া আহা লাগে লাগে আমি কিন্তু ভারতীয় সংবিধানৰ আলোচনা যে মই যদি এজন কলো যে এক্স ওয়াই জেড এজন সন্দেহযুক্ত মানুহ তেওঁ কাইলৈ এখন এটা সমষ্টিৰ পৰা এটা সমষ্টিলৈ আহিব আৰু তাত তেওঁ কাম কৰিলে থাকিবলৈ আৰম্ভ কৰিলে দিহলীয়া সময় থাকিলে ভোটাৰ তালিকাত তেওঁ আবেদন কৰিলে আপুনি এতিয়া যেতিয়া তেওঁক ভোটাৰ তালিকা নিদিব লগে লগে কনষ্টিটিউশ্যনেল এইটো এটা সাংবিধানিক অধিকাৰ ন্যায়ালয়ত উচ্চতম ন্যায়ালয় যাবই নালাগে গুৱাহাটী হাইকোৰ্টত এটা তেওঁ কেছ কৰিব আৰু এইটো উৰি যাব আপুনি মোক কওক যে কাইলৈ যদি এজন মানুহক আমি কলো তেওঁ গুৱাহাটী হাইকোৰ্টলৈ গ'ল গুৱাহাটী হাইকোৰ্টে এই এই সম্পৰ্কত ৰায়টো দিব আইন অনুসৰি তাত কি প্ৰটেকশ্যন থাকিল কি সুৰক্ষা থাকিল কেনেকৈ ভাল হ'ল বিষয়টো এই যে এইটো নহ'ব কাইলৈ মই আপোনাক কৈ যে কোনোবা এখন আপুনি এটা যিকোনো এটা সমষ্টিৰ নাম ক'লে সেই সমষ্টিৰ পৰা দহজন মানুহ গুৱাহাটীলৈ আহিল কাম কৰে তেওঁলোক দীঘলীয়া দিন গুৱাহাটীত থকাৰ পাছত ভোটাৰ তালিকাত নাম ভৰাব ইয়াত যেনিবা ৰিটাৰ্ণিং অফিচাৰে তেওঁক নামটো ভৰাবলৈ নিদিলে তেওঁক পিছদিনা ৰাতিপুৱা গৈ গুৱাহাটী ন্যায়ালয় উচ্চ ন্যায়ালয়ত আবেদন কৰিব উচ্চ ন্যায়ালয়ে কি ক'ব উচ্চ ন্যায়ালয়ৰ কথা ব্যুৰক্ৰেটিক আমোলাতান্ত্ৰিক বিষয়াৰ কথা মতে হোম মিনিষ্ট্ৰীৰ জইণ্ট ছেক্ৰেটাৰীৰ কথা মতে আপোনালোক চলিব পাৰে কিন্তু এজন মানুহ যেতিয়া আহিব তেওঁ স্ক্রুটিনি কৰি পেলাই এতিয়া এটা কথা ভাৰতীয় নাগৰিক হিচাপে তেওঁ অধিকাৰ আছে যে এটা সমষ্টিৰ পৰা এটা যাবলৈ সেইটোক আমি অস্বীকাৰ স্বীকাৰ কৰে হ্যাঁ সেইটো অস্বীকাৰ নকৰোঁ সেইটো দিবই লাগিব ভাৰতীয় নাগৰিক হিচাপে এইটোক দিব লাগিব কিন্তু কথাটো হ'ল সেই অধিকাৰটো দিয়াৰ ক্ষেত্ৰত বিবেচনা কৰাৰ ক্ষমতাটো বিবেচনা নকৰিব আমাৰ দেশত এটা কথা মনত ৰাখিব আমাৰ দেশত সৰ্বোচ্চ হ'ল সংবিধান আৰু উচ্চতম ন্যায়ালয় গতিকে আমাৰ কথাটো হৈ থাকিব লাগিব সংবিধানত নহয় উচ্চতম ন্যায়ালয়ৰ আইনত সেই দুটাতে নাথাকা যিকোনো কথা আমাৰ ইয়াত বেআইনী আৰু সংবিধান বিৰোধী সেইমতেতো আমাৰ দেশখন নচলে আমি আৰু এনেকৈ আৰু হেৰি যি কোনোবাই ব্যুৰক্ৰেটে কৈ দিলে আমাৰ দেশখন নচলে আমি তেনেকুৱা এখন ষ্ট্ৰাকচাৰ এখন এটা শক্তিশালী গণতান্ত্ৰিক ব্যৱস্থাই এইখন দেশ ভাৰতবৰ্ষ এইখন দেশত কামটো নকৰোঁ বুলি ক'বলৈ হ'লে প্ৰথম কথা লাগিব যে কোন আইনৰ অধীনত নকৰিম সংবিধানৰ কোন দফাৰ অধীনত নকৰিম মোক আপুনি কওক যে এই কথাটো আপুনি কওক যে ঠিক আছে আপোনালোকে চহী কৰোঁতে লিখোঁতে আপোনালোকে একো লিখা নাই মুখেৰে কিবা কৈছে নেকি যে এই দফাৰ অধীনত কৰিব নোৱাৰিব এই দফাটো সংশোধন কৰিম বা এই আইনখন সংশোধন কৰিম এইটো কথা দুটা যদি কোৱা নাই তেনেহ'লে আপোনালোকক এটা মস্ত ডাঙৰ মিথ্যাচাৰে আপোনালোকক আভুৱা ভাৰিছে আৰু আপোনালোকে হয় হুজুৰ কৰি উভতি গুচি আহিছে তাৰ বাহিৰে আৰু দুৰ্ভাগ্যজনক কথা ক'বলৈ বেয়া লাগে কাৰণ এইখন সংবিধানত অসমত হাজাৰ হাজাৰ লাখ লাখ মানুহ ইয়াত মানে নিৰ্যাতন ইত্যাদিৰ বলি হৈছে ক্ষতিগ্ৰস্ত হৈছে তাৰ পাছত যদি আপোনালোকে হয় হয় বুলি কৈছে দুৰ্ভাগ্যজনক কথা মানে অফিচিয়েলি যদি ক'ব নোৱাৰে বেলেগ কথা আন অফিচিয়েলি লিখিব নোৱাৰে বেলেগ কথা কিন্তু ক'বতো লাগিব আপুনি আপুনি মোকে বুজাই দিয়ক মই বুজি যাম যে এই ধৰণৰ প্ৰক্ৰিয়া আপুনি নগাঁও জিলাৰ উপায়ুক্ত ৰিটাৰ্ণিং অফিচাৰক যেনিবা অসমৰ মুখ্যমন্ত্ৰীয়ে গৃহমন্ত্ৰীয়ে নিৰ্দেশ এটা দিলে যে এই মানুহজন এই সমষ্টিটোলৈ আহিলে তুমি নাম ভৰাবলৈ নিদিবা পিছদিনাখন মই গৈ এখন লোৱাৰ কোৰ্টত হায়াৰ কোৰ্ট যাব নালাগে মই ক'ম যে এওঁ মোক আমাৰ দেশৰ সংবিধানৰ এই ধাৰা অনুসৰি পিপুলছ ৰিপ্ৰেজেণ্টেশ্যন এক্ট ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়া এক্টৰ পৰা আৰম্ভ কৰি আৰু মোৰ যি মৌলিক গণতান্ত্ৰিক অধিকাৰ দেশৰ ভিতৰত যিকোনো ঠাইত যিকোনো স্থানত মই থাকিব পাৰোঁ বসবাস কৰিব পাৰোঁ মোৰ নিজৰ কৃষ্টি সংস্কৃতি ধৰ্ম মই পালন কৰিব পাৰোঁ এয়া ভংগ কৰিছে মৌলিক অধিকাৰ ভংগ সেইটো কথাটো মই কৈছোৱে চাওক এজন মানুহ এতিয়া ধৰি লওক কোনোবা এজন কৰ্মসূত্ৰ কৰ্ম ক্ষেত্ৰ যদি পৰিৱৰ্তন হৈ যায় তেওঁ স্বাভাৱিকভাৱে সেই ঠাইতে হ'ব তেওঁ ভোটাৰ হ'ব পাৰিবই জনীয়া বাগবৰৰ পৰা আপোনাৰ সমষ্টিলৈ যেতিয়া যাব জনীয়া বাগবৰৰ পৰা যেতিয়া চাবুৱা সমষ্টিলৈ মানুহ যাব আৰু জনীয়া চাবুৱা সমষ্টিত গৈ ধৰক ধান কাটিবলৈ গ'ল আপোনালোকৰ তাত ইটাবাদাত গ'ল গৈ তেওঁলোকে দুই তিনি বছৰ কাম কৰি আছে তাৰপিছত নিৰ্বাচন আহিল ভোটত নামটো ভৰালে আপুনি বাধা কেনেকৈ দিব না সেই ক্ষেত্ৰত কথা ক'লো না সেই ক্ষেত্ৰত বিবেচনাৰ বতৰত সদায় তাৰ কাৰণে চৰকাৰৰ পৰা এটা গাইডলাইন থাকিব কোন সংশোধনীৰ অধীনত কৰিব মোকতো সেইটো লাগে গাইডলাইন এখন দিব গম পাইছো গাইডলাইন মানে আমাৰ দেশততো IMDT উৰি গৈছে পাৰ্লিয়ামেণ্টত প্ৰণয়ন কৰা সেইটো অসম চুক্তি অনুসৰি প্ৰণয়ন কৰা এক্ট IMDT আমাৰ দেশত সুপ্ৰিম কোৰ্টে উৰাই দিছে সুপ্ৰিম কোৰ্টে কৈছে আমি ঘড়ীৰ কাটা ঘূৰাই দিছো নহয় এতিয়া এটা কথা চাওক এতিয়া যিজন মানে আৰু এটা কৰিব পাৰে তাৰ অল্টাৰনেটিভ এটাও হ'ব পাৰে যিজন ধৰক যিজন ডিষ্ট্ৰিক্ট ৰিটাৰ্ণিং অফিচাৰ যিজন থাকিব সেইজনে অকণমান গণ্ডগোল কৰি পেলাই সেইজনেও সেইটো কাৰণে মানুহ অকণমান ৰাইজো অকণমান সচেতন হ'ব লাগিব আৰু তাৰপৰা ৰাইজৰ সচেতনতা কি শিৱামণি বৰবৰা অসম বিধানসভাৰ বিধায়িকা হৈ আছে কংগ্ৰেছৰ বিধায়িকা তেওঁ নিজে নিৰ্বাচনৰ প্ৰচাৰ অভিযানত কৈছে যে আমি দুইজনে যেতিয়া আমি প্ৰশাসনিক দায়িত্বত আছিলোঁ কিমান মানুহৰ নাম ভোটাৰ লিষ্টত সোমোৱাই দিছোঁ আপোনালোক কৃতজ্ঞ হওক আমাক ভোট দিয়ক সেইটোৱে কথা হৈছে এতিয়া কথা লৈ আমাৰ মানুহবিলাক যদি যেতিয়ালৈকে সচেতন নহয়
আমাৰ মানুহে যেতিয়া মানে এই ৰাজনৈতিক স্বার্থ যেতিয়া ব্যৱহাৰ কৰিবলৈ যায় এসামক ৰাজনৈতিক মুনাফা আদায়ৰ কাৰণে এসামক যদি সমৰ্থন কৰে এটো স্বাভাৱিক হ'ব মই আপোনাক কৈছো মানুহ যদি আমি যদি সচেতন হ'ব লাগিব সজাগ হ'ব লাগিব সচেতন হোৱাটোৱে যদি শেষ প্ৰাপ্তি হয় তেনেহলে অনৰ্থক চুক্তি এখন কৰিলো কিয় কাৰণ যত আপোনালোকে কনষ্টিটিউচনেল এমেণ্ডমেণ্ট প্ৰভিজন নাই যত এখন আইন সংশোধনৰ ব্যৱস্থা নাই নতুন আইন অনাৰ ব্যৱস্থা নাই মুখেৰে মাত্ৰ বিউৰোক্ৰেটিক ডিচিছন এটা চৰকাৰখনে কৰি দিলে মই এইখন দুটা ধৰণৰ কথা ভাৰত চৰকাৰৰ তৰফৰ পৰা এই আপোনালোকৰ চুক্তিখন বিৰাট সফল কাৰণ ভাৰত চৰকাৰে আপোনালোকক কেৱল মাত্ৰ সাধাৰণভাৱে ললিপপ কেইটামান দি আপোনালোকক সন্তুষ্ট কৰাব পাৰিছে এতিয়া ভাৰত চৰকাৰ অসমৰ মুখ্যমন্ত্ৰী কেন্দ্ৰীয় গৃহমন্ত্ৰী তেওঁলোকৰ লেখত সফল ভাৰত চৰকাৰে প্ৰথমবাৰ যিটো বিচাৰিছিল যে এওঁলোকক আমি ইমানতকৈ বাঢ়িবলৈ নিদিওঁ আপোনালোকক সিমানত তেওঁলোকে ৰাখি থলে গতিকে তেওঁলোকৰ ফালৰ পৰা এখন সফল চুক্তি কৰিছে কিন্তু আপোনালোকৰ ফালৰ পৰা আপুনি নিজে ওঠৰ বছৰ জেলত আছে ওঠৰ বছৰ জেলত থাকোঁতে আপোনাৰ পত্নীয়ে কেনেধৰণৰ সমস্যাৰ সন্মুখীন হৈছে আপোনাৰ পুত্ৰই কেনেধৰণে সমস্যাৰ সন্মুখীন হৈছে আপুনি আপোনাৰ সন্তানে কেনেকৈ সমস্যাৰ সন্মুখীন হৈছে মোতকৈ আপুনি বেছি ভালকৈ জানে মই নিজে দেখোঁ আপোনাৰ ল'ৰা মই গুৱাহাটীত তেতিয়া সাংবাদিকতা কৰোঁ আপুনি বাংলাদেশৰ জেলত আপোনাৰ ল'ৰাটো মটৰচাইকেল লৈ লগৰ বন্ধু বান্ধৱৰ সৈতে যায় ৰাজশাহীত যায় পুলিচে ধৰি থয় থানাত বহাই থয় আপোনাৰ ল'ৰাটো ঢাকাৰ পৰা চাবাৰ পৰা ঢাকালৈ ওলাই যায় আপোনাৰ ল'ৰাটোক থানাত বহাই থয় আকৌ গৈ কোনোবা মানুহ যায় ৰিকুৱেষ্ট কৰে এখন যুঁজ কৰে সেই ধৰণৰ পৰিৱেশ এটাৰ পৰা আপোনালোক আহিছে আৰু আপোনালোক সকলোৱে দেখি আহিছে কিন্তু মোৰ মূল কথাটো হ'ল যে মই যিটো এতিয়া স্পষ্ট প্ৰশ্ন কৰিব বিচাৰিছোঁ যে বাংলাদেশ আপোনালোকৰ দ্বিতীয় ঘৰৰ নিচিনা বাংলাদেশত আপোনালোকে আশ্ৰয় লৈ আছিল বাংলাদেশ দীঘলীয়া সময়ৰ কাৰণে আলফাৰ কাৰণে এটা শক্তিশালী বেছ আৰু বাংলাদেশৰ ইয়াৰ পূৰ্বৰ চৰকাৰখন আপোনালোকৰ বাবে যথেষ্ট ইতিবাচক চৰকাৰ আছিল আপোনালোকৰ বাবে ভাল চৰকাৰ আছিল আৰু সেইকাৰণে আজি লাগিলে আলফা স্বাধীনেই কওক সিদিনা প্ৰকাণ্ডৰে মুখ্যমন্ত্ৰী ডাঙৰীয়াই উল্লেখ কৰিছে বা আপোনালোকৰ কথাটোৱে হওক বাংলাদেশী খেদোৱা বিষয়টো বা বাংলাদেশী বিতাৰণ সমগ্ৰ অসমৰ যিটো মূল বিষয় সেইটো আপোনালোকৰ মূল বিষয় নহয় আৰু সেইটো যিহেতু মূল বিষয় নহয় গতিকে এৰা ধৰাৰ মাজেৰে কিবা এটা লিখা আছে যেনেকৈ অসম চুক্তিত কিবা এটা লিখা আছিল যে সাংবিধানিক ৰক্ষা কবচ আমি পাম আমি হাত চাপৰি মাৰি গুচি আহিলোঁ আপোনালোকৰো কিবা এটা লিখা থাকিল আৰু কি হয় নে নহয় তাৰ আৰু কোনো ধৰণৰ কনফাৰ্মেশ্যন নাই তেনেকৈ আমি গুচি আহিলোঁ এই কথাটো হয়নে নহয় না না সেইটো কথা নহয় এতিয়া কথা চাওক আমি সেই সময়ত বাংলাদেশৰ আশ্ৰয় লৈছোঁ নো ডাউট কিন্তু বাংলাদেশৰ আশ্ৰয় লৈ আছিলোঁ যদিও আমি কোনো চৰকাৰৰ লগতে তেনেকুৱা কোনো বুজাবুজি নাছিল আৰু আমি বাংলাদেশী বিতাৰণ কৰিব নালাগে বুলিতো আমি কথা কোৱা নাই বাংলাদেশী মানে বাংলাদেশী অনুপ্ৰৱেশকাৰী ৰোধ কৰিবৰ কাৰণে আমি অন্ততঃ দাবী উত্থাপন কৰিছোঁ চৰকাৰৰ ওচৰত যে স্থায়ীভাৱে কেনেকৈ ৰোধ কৰিব পৰা যায় আৰু যিসকল আছে ধৰি লওক এই NRC কথাটো আমি উল্লেখ কৰিছোঁ NRC আলোচনা টেবুলটো আমি NRC মানে এখন শুদ্ধ NRC প্ৰকাশ মানে বনাব লাগে আৰু যিসকল NRC পৰা বাদ পৰি যাব সেইলোকক বহিষ্কাৰ কৰিব লাগে আমি আলোচনা টেবুলত উল্লেখ কৰিছোঁ আৰু সেই কথাখিনি আমি আমাৰ যিটো দাবী চনদতো আমি এতিয়া কথাটো হ'ল কি এইটো তেওঁলোকে এটাই কথাই কৈছে যে এইটো যিটো এটা সুপ্ৰিম কোৰ্টত বিচাৰাধীন বিষয়হে আছে গতিকে সুপ্ৰিম কোৰ্টত বিচাৰাধীন বিষয় এটা আমি মানে তাৰ বিষয়ে সিদ্ধান্ত ল'ব নোৱাৰোঁ সেইটো বুলিয়ে তেওঁলোকে উল্লেখ কৰিছে কিন্তু আমাৰ খিলঞ্জীয়াকতো এটা সুৰক্ষা প্ৰদান কৰাৰ কথাটোতো চৰকাৰে কৰিব পাৰিলেহেঁতেন তাতটো কিবা এটা কথা স্পষ্টকৈ কিয় উল্লেখ নকৰিলে আপোনালোকেতো সুধিব লাগিছিল কিন্তু তাৰ লগে লগে নহয় নহয় খিলঞ্জীয়াক সুৰক্ষিত কৰিবৰ কাৰণে আমি এটা কথা স্পষ্টকৈ উল্লেখ কৰিছিলোঁ তেওঁলোকে ক'লে যে ঠিক আছে প্ৰথম পদক্ষেপ হিচাপে আমি খিলঞ্জীয়া সুৰক্ষিত কাৰণে কিবা এটা মানে অধিকাৰ পোৱাৰ কাৰণে প্ৰথমে আমি গাঁও পঞ্চায়ত বা এইটো লোকেল যিবিলাক মানে মিউনিচিপালিটি হওক পৌৰসভা হওক সেইবিলাকত তেওঁলোকে কৈছে ঠিক আছে আমি ফাৰ্ষ্ট ষ্টেপ হিচাপে গাঁও পঞ্চায়ত বা পৌৰসভাত যাতে সংৰক্ষণৰ ব্যৱস্থা হয় সেইটো ষ্টেট গভৰ্ণমেণ্টৰ ইয়াত দফা এটা আছে গতিকে সেইটো ষ্টেট গভৰ্ণমেণ্টক সেইটো দিয়ক পৰৱৰ্তীত যেতিয়া আমি এটা এইটো মানে লিখা নাই ইয়াত কিন্তু তেওঁলোকে এটা কথা কৈছে পৰৱৰ্তীত যাতে আমি অধিক সংৰক্ষিত কৰিব বিচাৰোঁ পৰা যায় অসমৰ কাৰণে আমি তেওঁলোকক এটা কথা কৈছোঁ তেওঁলোকে কৈছে ভাৰত চৰকাৰ কেনেকৈ বিশ্বাস কৰিব লিখি দি পেলাই ভাৰত নাই নাই এটা কথা তেওঁলোকে কিন্তু এই গাঁও পঞ্চায়ত সেই সূত্ৰ ধৰিয়েই তেওঁলোকে গাঁও পঞ্চায়ত আৰু পৌৰসভা বা লোকেল নিকায়সমূহত OBC সংৰক্ষণৰ কথা কৈছে আৰু তেওঁলোকে OBC MBC বাবে যিটো সংৰক্ষণৰ কথাটো কৈছে সেইটো কথা কিন্তু এই কথাটো আমি যিটো 88% ৰিজাৰ্ভেশ্যন তাৰ ওপৰত ভিত্তি কৰি সেইখিনি তেওঁলোকে উল্লেখ কৰিছে ইয়াত কিন্তু মূল বিষয়টো এটা সকলোৰে মাজত এটা খুধনি থাকি যাব যে আইনগতভাৱে কামটো হ'ব পাৰিলে ভাল আছিল আইন এখনৰ কথাটো অন্তত উল্লেখ কিখননো সংশোধন হ'ব এইটো থাকিব পাৰিলে নিশ্চিতই ভাল আছিল এইটো কথা আপুনি অনুভৱ নকৰেনে নিজে আপুনি চাওক আপুনি নিজে এজন জেনেৰেল ছেক্ৰেটাৰী আপুনি ৰাষ্ট্ৰসংঘৰ মজিয়ালৈ গৈছে আপুনি কেইবাখনো দেশ ভ্ৰমণ কৰি ইণ্টাৰনেশ্যনেল ৰিলেশ্যনশ্বিপ আলফাৰ হৈ আগবঢ়াবৰ কাৰণে চেষ্টা কৰিছে আপুনি জানে যে আমিতো অসমত এতিয়াও আমাৰ খিলঞ্জীয়া মানুহ 50% বেছি বা 60% বেছি আমি খিলঞ্জীয়া মানুহৰ এতিয়াও সংখ্যাটো তেনেকুৱা আছে আজি কুৱেটৰ নিচিনা দেশত 12.5% কুৱেটী
কুয়েত নামৰ দেশখনত ৰাষ্ট্ৰখনৰ 12.5% কুয়েতি কুয়েতৰ লার্জেষ্ট পপুলেশ্যন গ্রুপ জনসংখ্যাৰ আটাইতকৈ ডাঙৰ গ্রুপটো হ'ল 25% ইণ্ডিয়ান মাইগ্ৰেণ্টছ ভাৰতৰ পৰা যোৱা প্ৰৱজিত কাম কৰিবলৈ ব্যৱসায় কৰিবলৈ যোৱা লোক কিন্তু কুয়েতত ভাবিব পাৰে নেকি যে কোনোবাই মাটি বাৰী দখল কৰি ঘৰ সাজি ভোটাৰ লিষ্টত নাম সোমাই ভোটত কৰি দিব 12% কুয়েতিয়ে নহয় 12% কুয়েতিয়ে দেশখন নিজৰ দখলত কেনেকৈ ৰাখিছে আপুনি নিজে জানে কিন্তু কেনেকৈ ৰাখিছে কাৰণ তাত কঠোৰ আইন আছে আৰু কঠোৰ সংবিধান ব্যৱস্থা আছে আমাৰ সমস্যাটো কি আমাৰ না কঠোৰ আইন আছে না সংবিধান ব্যৱস্থা আছে না বলবৎকাৰী এজেঞ্চি নিৰাপত্তা বাহিনী আছে তিনিটা এজেঞ্চি আমাৰ সিমান কুয়েতৰ নিচিনা কঠোৰ নহয় গতিকে আমি নোৱাৰোঁ নোৱাৰোঁ বুলি প্ৰমাণিত হ'ল নহ'লে আপুনি মোক কওকচোন যে বাংলাদেশী খেদাবলৈ ফৰেইনাৰ্ছ এখনেই যথেষ্ট ফৰেইনাৰ্ছ এখনত ইমান শক্তিশালী প্ৰভিজনছ আছে যে খেদাওঁ বুলি ক'লে খেদাব পাৰিলে হ'লে গতিকে আমাৰ ইয়াত য'ত ডাঙৰ শক্তিশালী এক থকাৰ পাছত আমি কামটো কৰিব নোৱাৰোঁ ডাঙৰ শক্তিশালী আইন থকাৰ পিছতো আপুনি কৰিব নোৱাৰে কেলৈ আপুনি যদি কৰিব নাই মই ধৰি লওক আজি আপুনি ক'লে শিৱামণি বৰাই কিছুমান মানুহৰ নাম সুমুৱাই দিছে তেওঁ কৈছে মই কোৱা নাই আচ্ছা তেওঁ কৈছে যে সেইবিলাক সেই তেনেকুৱাবিলাক যদি ৰাজনৈতিক মুনাফা লুটিবৰ কাৰণে সেই মানসিকতা থাকে তেতিয়াহ'লে দেশখন উন্নতি হ'ব কেনে আপুনি যিমানে আইন বনাওক আইন থাকিলে তাত কিবা এটা হুৰুঙা থাকিবই কিন্তু সেই হুৰুঙাটোত যদি আমিয়ে সহযোগিতা কৰো বাংলাদেশ আপোনালোকৰ দ্বিতীয় ঘৰ সেইকাৰণে বাংলাদেশ দ্বিতীয় ঘৰ আমি বাংলাদেশী ক্ষেত্ৰত বাংলাদেশত বাংলাদেশী শুনক এটা কথা কি বাংলাদেশী খেদাৰ আমি জন্ম হৈছিলে কেতিয়া বাংলাদেশী খেদা আন্দোলনৰ সময়ত আমিতো তেতিয়াই বাংলাদেশী খেদাৰ কথা আন্দোলন কৰিছো তেতিয়াই কৈছো তেতিয়াই বোমা ফুটাইছো তেতিয়াই ৰাজপথত আছো নাই নেকি আমিতো আছো নহয় আছো আছে কা আন্দোলনটোতো আমি নাই নেকি আমিওতো আছো কা আন্দোলনকে আছে আমি আছো কাৰণ কথালৈকে আমি টেবুলতো কৈছো যে এতিয়া এটা কথা আমি টেবুলত এটা কথাও কৈছো যে অসমত যেতিয়া বিদেশী নাগৰিক বহিষ্কাৰ আন্দোলনটো হ'ল সেই সময়ত ভাৰত চৰকাৰে কোনো গুৰুত্ব নিদিলে এইটো অসমৰ সমস্যা আমি একো চিন্তাই নকৰোঁ কিন্তু সেইটো সময়ত যদি ভাৰত চৰকাৰে আমি সেইদিনা আলোচনা টেবুলতো কৈছো সেইটো সময়ত যদি ভাৰত চৰকাৰে গুৰুত্ব দিলে সেইদিন অসমৰ বিদেশী নাগৰিকৰ সমস্যাটো ৰাষ্ট্ৰীয় সমস্যা হিচাপে যদি চিনাকি কৰিলেহেঁতেন আজি বোম্বেতে হওক দিল্লীতে হওক বেংগালুৰুতে হওক কেৰালাতে হওক এই সমস্যাটো বাংলাদেশৰ যিটো সমস্যা আজি ভাৰতৰ সমগ্ৰ ভাৰততে চিন্তিত যদি গুৰুত্ব দিয়া হ'লে তেতিয়াহ'লে আজি এই অৱস্থাটো সমগ্ৰ দেশখনৰ আজি ভাৰতৰ কাৰণে উদ্বিগ্নতাৰ বিষয় হৈ নপৰিল হ'লে এই কথাটো আমি আলোচনা টেবুলটো কৈছো আৰু আমি এইটো কথাও কৈছো যে আমাৰ অসমৰ খিলঞ্জীয়া অস্তিত্ব ভৱিষ্যতে মানে ধ্বংস হ'ব এই এওঁলোকৰ সাংবিধানিক অধিকাৰ ৰাজনৈতিক অধিকাৰ গোটেইখিনি শেষ কৰিব এইসকল মানুহে গতিকে এইখিনিৰ পৰা আমাক ৰক্ষা কৰক তেওঁলোকে আমাক কয় যে নহয় এইটো বস্তুটো আপোনালোকক যদি সমগ্ৰ ভাৰততে হ'ব আমি কৈছোঁ যে নহয় এইটো ভাৰতৰ সমস্যা অন্যান্য ৰাজ্যৰ সমস্যা আৰু অসমৰ সমস্যা সম্পূৰ্ণ সুকীয়া কেনেকৈ হ'ব 1971 কেৱল মাত্ৰ আমি লৈছোঁ ভাৰতৰ অন্যান্য ঠাইত হোৱা নাই গতিকে কিবা এটা সুৰক্ষা দিলোঁ আমাৰ সেইটোৱে কৈছোঁ আমি কৈছোঁ তাত 71 আমি লৈছোঁ ভাৰতৰ অন্যান্য ঠাইত হোৱা নাই এইটো কথাও কৈছোঁ যে 51 চন অন্যান্য ৰাজ্যত যদি হ'ব পাৰে 51 সব ৰাজ্যতে 51 আৰু আমাৰ ইয়াত 71 কেনেকৈ হ'ল আমি 71 কেনে এই প্ৰশ্নটো তেওঁলোকক কৈছোঁ তেওঁলোকে যেতিয়া আলোচনা টেবুলত কৈছোঁ তেওঁলোকে কৈছে এইটো আপোনালোকে গ্ৰহণ কৰিছে চুক্তিখনত কিবা এটা থাকিব লাগিছিল নাই নাই এতিয়াতো এই বিষয়টো তেওঁলোকে কৈছে যে এই বিষয়টো এটা চাব জুডিচ এটা বিষয় আমি এইটো স্পষ্টকৈ দিওঁ তাত দফা এটা আছে তাত দফাটো আছে আমি উল্লেখ কৰিছোঁ আৰু এইখিনি কথা আমি এটা কথা মনত ৰাখিব যে অসমৰ ৰাইজৰ বাবে জনাওঁ আমি কিন্তু সহজতে এইখিনি মানি লোৱা নাই আমি তাত যুক্তি তৰ্কৰে ৰাখিছোঁ লাগিছোঁ মানে যিমানখিনি পাৰোঁ কৰিছোঁ আমাৰ কিন্তু এটা কথা ঠিক আমি আমাৰ সাংবিধানিকভাৱে অভিজ্ঞতাটো আমাৰ কম শিক্ষা মানে সেইখিনি নাই কিন্তু কিন্তু তথাপিও আমি যিমানখিনি পাৰোঁ লাগিছোঁ যে নহয় আমাক যদি ভাৰতৰ অন্যান্য ঠাইত যদি 51 চন ভিত্তি হ'ব পাৰে আমাৰ ইয়াত 71 কেনে আমাৰ ইয়াত এখন কাৰণ ভাৰত অসমখন কি ভাৰতৰ ভিতৰত নহয় নেকি আমি এইখিনি কৈছোঁ যে অসমখন ভাৰতৰ ভিতৰত নহয় যদি আপোনালোকে আমাক দিয়ক গুৰুত্বপূৰ্ণ কথা যদি এই চৰকাৰে সমগ্ৰ দেশতকৈ এক বিধান এক প্ৰধান এক নিচান এক সংবিধান গতিকে তেনেহ'লে আমাৰ ইয়াত তেনেহ'লে এইটো আইন আকৌ 71 চনত কিয় থাকিল এটা গুৰুত্বপূৰ্ণ প্ৰশ্ন কিন্তু প্ৰশ্নটোৰ উত্তৰ নোহোৱাকৈ প্ৰশ্ন সুধিলে লাভত নাহে অনুপ চেতিয়া ডাঙৰীয়া আপোনাৰ সৈতে কথা পাতি থাকিম কিন্তু এটা সময় বিৰতি লৈছোঁ বিৰতিৰ পিছত উভতি আহিম আৰু আমাৰ এই চুক্তি আৰু চুক্তিৰ সম্পৰ্কীয় বিভিন্ন বিষয়ৰ চৰ্চা অব্যাহত থাকিব